Hello everyone, welcome to a new vlog. আশা কৰিছো আপোনালোক সকলো যাতে ভালে আছে। আজি যেহেতু সানডে তো উঠোতে অলপমান দেৰি হৈ গ'ল। বৰ্তমান বাজিছে 9:17 চাব পাৰে। 9:17 নহয় 9:20 চাব পাৰে। তো আজি মই আপোনালোকক দেখুৱাম কিদৰে এটা হেলথি ব্ৰেকফাষ্ট আমি ঘৰতে প্ৰিপেয়াৰ কৰিব পাৰোঁ। বহুত দিনৰ পৰা কমেণ্ট বক্সত আৰু ইনবক্সত মেছেজ পাই আছিলোঁ যে দাদা আপোনাৰ মৰ্নিঙৰ যিটো ব্ৰেকফাষ্টৰ ৰুটিন আমাক দেখুৱাব নেকি। তো আজি যিহেতু সময় পাইছোঁ গতিকে আজি মই আপোনালোকক মোৰ মৰ্নিঙৰ যিটো ব্ৰেকফাষ্টৰ ৰুটিন সেইটো দেখুৱাম। চ' মোৰ যিটো ব্ৰেকফাষ্টৰ ৰুটিন সেইটো বহুতেই চিম্পল হয় আৰু যিখিনি বস্তু মই ইউজ কৰোঁ সেইখিনি সহজে এভেইলেবলো হয়। গতিকে আহকচোন আজিৰ এই ব্লগটো আৰম্ভ কৰোঁ। আমি সৰুৰে পৰা শুনি আহিছোঁ যে আমাৰ ব্ৰেকফাষ্টটো সদায় হেভি হ'ব লাগে, মানে ব্ৰেকফাষ্টত আমি যিটো খাদ্য খাওঁ সেইটো সদায় হেল্থি হ'ব লাগে। গতিকে মোৰ যিটো ব্ৰেকফাষ্ট হয় তাতে মই সদায় এড কৰোঁ 3টা এগছ, এটা অ'টছ মিল আৰু এটা বানানা। গতিকে আহকচোন অ'টছ মিলটো আমি কিদৰে প্ৰিপেয়াৰ কৰোঁ সেইটো দেখুৱাওঁ। এতিয়া মই আপোনালোকক দেখুৱাম মই কিদৰে মোৰ অ'টছ মিলটো প্ৰিপেয়াৰ কৰোঁ। তো সেইটোৰ বাবে মোৰ প্ৰথমতে প্ৰয়োজন হ'ব অ'টছৰ। তো ইয়াতে অলপমান মানে ধৰি লওক অলমষ্ট 100 গ্ৰামমান অ'টছ দিব লাগিব প্ৰথমে। আৰু অ'টছটো আপোনাৰ বহুতেই হেল্থি হয়, কিন্তু কিয়নো অ'টছত থাকে কমপ্লেক্স কাৰ্বছ। এতিয়া আপোনাৰ 100 গ্ৰাম অ'টছ হৈ গৈছে। 100 গ্ৰাম অ'টছত আমি এড কৰিম 1 গ্লাছ গাখীৰ। যিহেতু এইখিনি বস্তু সচৰাচৰ সকলোৰে ঘৰত আপোনাৰ এভেইলেবল থাকেই, গতিকে মৰ্ণিঙৰ ব্ৰেকফাষ্টটো যদি আমি অ'টছেৰে ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে আমাৰ কমপ্লেক্স কাৰ্বছৰ যিটো প্ৰয়োজনীয়তা আমাৰ বডিত সেইটো পূৰণ হৈ যায়। আৰু এই অ'টছত আমি এড কৰিম এটা কল। মৰ্ণিঙৰ এই অ'টছ মিলটো বহুতেই হেল্থি হয়, গতিকে আপোনালোকে যদি খাব পাৰে এইটো বহুতেই ভাল হ'ব। এটা কল আমি এড কৰিলোঁ আৰু এটা কল খোৱা হ'ব ইয়াক। অ'টছ মিলত টেষ্টৰ বাবে কাজু বাদাম দি দিলোঁ কেইটামান। তাৰপিছত আমি এই অ'টছ মিলত এড কৰিম 1 চামুচ পিনাট বাটাৰ। পিনাট বাটাৰটো বহুতেই হেল্থি হয়, গতিকে যিকোনো মিলত আমি পিনাট বাটাৰ এড কৰি দিলে তাৰ সেই মিলটোৰ টেষ্টটো আৰু বাঢ়ি যায়। পিনাট বাটাৰ 1 চামুচ দি দিলোঁ ইয়াতে। এইটো হৈছে মোৰ ইঞ্জিনিয়াৰলি মই ইউজ কৰা অ'টছ মিল। আৰু ইয়াক যদি আৰু বেছিকৈ আপোনালোকে টেষ্টি বনাবলৈ খুজিছে মই ইয়াতে এটা বস্তু ইউজ কৰোঁ, এইটো হৈছে ছুপাৰ মুছলি নাট ডিলাইট। ইয়াত আপোনাৰ বহুত ধৰণৰ নাটছ, আপোনাৰ মুছলি আৰু বহুত ধৰণৰ বেৰিজ থাকে এইটো। গতিকে এইটো মই অলপমান এড কৰি লওঁ সদায়। এইটো এড কৰিলে মই অলপমান টেষ্টটো বেছিকৈ পাওঁ। আপোনালোকে এড কৰিবও পাৰে নকৰিবও পাৰে, এইটো অপশ্যনেল হয়। চাওক দেখাটো কিমান ধুনীয়া লাগিছে। এনে বহুত ধৰণৰ নাটছ থাকে, আপোনাৰ জোৱাৰ থাকে, ক্ৰেনবেৰী থাকে, গতিকে এইটো আৰু বহুতেই হেল্থি হয় ব্ৰেকফাষ্টৰ বাবে। নৰ্মেলিও আপোনালোকে এইটো প্ৰডাক্ট খাব পাৰে। গতিকে এইটোৱে হৈছে মোৰ মৰ্ণিঙৰ অ'টছ মিল, আৰু এইটো এটা সঁচাকৈ হেল্থি মিল হয়। আপোনালোকেও এই মিলটো খাব পাৰে। আৰু ইয়াৰ লগত মই এড কৰিম 3টা এগছ।
এই oats mealটো ইমানেই হেভি হয় যে এইটো মোৰ কমপ্লিট খাওঁতে মিনিমাম সময় লাগিব আধা ঘণ্টা। আৰু এইটো মিল আপুনি মৰ্ণিং যদি 9টামান বজাত খাই দিয়ে 12টামানলৈকে আৰু একো খোৱাৰ প্ৰয়োজনে নাই, কিয়নো ইয়াতে কমপ্লেক্স কাৰ্বছ, প্ৰটিন গোটেইখিনি বস্তুৱে আছে ইয়াতে। বহুতে হেভি মিল হয় এইটো। এনেকৈ খোৱাৰ সময়খিনিত কিতাপ এখন পঢ়ি থাকিব পাৰে। এখন হৈছে দ্য চিক্ৰেট। মোৰ এইখনৰ 28 নম্বৰ পেজলৈকে পঢ়া হৈছে অলমষ্ট। এখনৰো মই ৰিভিউ দিম, পঢ়ি কেনেকুৱা পালোঁ, কি পালোঁ। বহুতেই ভাল কিতাপ হয়। আজি যিহেতু ছানডে, গতিকে জিমলৈ যোৱা হ'ব ইভিনিং। ইভিনিঙৰ যি ৱৰ্কআউট সেইটো আজি মই দেখুৱাম। এতিয়া বাজিছে 6:07 আৰু মই জাষ্ট জিমত আহি পাইছোঁ।